নমস্কাৰ মই আছিলে বিনয় কাশ্যপ আজি আমি জানিম যে সূৰ্য দেৱতা যেতিয়া গোচৰৰ সময়ত 4th হাউসত ভ্ৰমণ কৰি থাকিব তেতিয়া কেনেকুৱা ধৰণৰ ৰিজাল্ট দিব চাওক এটা হল জন্ম কুণ্ডলী তাৰ পৰা আমি ইভেন্ট ব্লাক চাও দশান্তৰদশৰ পৰা আমি কি চাও যে ঘটনাটো কেতিয়া ঘটিব আৰু এক্স্যাক্টলি ঘটনা কি ৰিজাল্ট পাম হেতু আমাক গোচৰ কুণ্ডলীয়ে ক'ব যাক ট্ৰানজিটৰ পৰা যেতিয়া ট্ৰানজিট গ্ৰহবিলাকৰ ট্ৰানজিট যেতিয়া হ'ব তেতিয়া আমি গম পাম কাৰণ কিয় গ্ৰহবিলাক আমি জানো যে মুভ কৰি থাকে আৰু মুভ কৰি সদায় এটা ৰাশিত নাথাকে হি ঘূৰি ফুৰিব তো কেনেকুৱা ৰিজাল্ট দিব লগ্নৰ পৰা যেতিয়া সূৰ্য দেৱতা 4th হাউসত ভ্ৰমণ কৰিব কেনেকুৱা ৰিজাল্ট দিব সব আমাৰ টপিকটো কি আছিল যে সান ট্ৰানজিট ফ্ৰম দা লগ্ন ঠিক আছে লগ্নৰ পৰা সূৰ্য দেৱতাই 12টা হবত ট্ৰানজিটৰ সময়ত কেনেকুৱা ৰিজাল্ট দিব আজি টপিকটো হ'ব কি সান ইন 4th হাউস সান in 4th house সব সূৰ্য দেৱতা এটা ৰাশিত 30 দিন থাকে sun per sign 30 days থাকিব ঠিক আছে 30 days থাকিব এর মন দেখিব আৰু আমি জানিব লাগিব যে সূৰ্য দেৱতাৰ কাৰকত্ব কি হ'ব যে সূৰ্য দেৱতা কুণ্ডলীখনৰ কাৰণে লগ্নৰ কাৰণে শুভ প্ল্যানেট নে অশুভ প্ল্যানেট হেতু ওপৰত আমি জানিব লাগিব কি কন্ডিশনত অশুভ হ'ব পাৰে শুভ হ'ব পাৰে যে যদি 1st হাউস 5th হাউস 9th হাউস 4th হাউস 10th হাউসৰ অধিপতি হয় উচ্চ হয় আৰু যদি শুভ প্ল্যানেটৰ লগত জুটি বান্ধি থাকে conjunction with benefic planet যদি থাকে তেনেহলে ৰবি কি হ'ব শুভ ৰবি শুভ ফলদায়ী হ'ব অশুভ ফলদায়ী কেতিয়া হ'ব যদি 6 8 12 নিচ অৱস্থাত যদি থাকে আৰু কনজাংশন with evil প্ল্যানেটৰ লগত যদি থাকে তেনেহলে কি হ'ব অশুভ হ'ব সব ইয়াতে বাৰে কোৱেশ্চন আহে যে 3rd হাউস আৰু 11th হাউস তো আমি কিয় এৰো সব 3rd হাউস 11th হাউস তো যেহেতু 30 ভাৱৰ অধিপতি 30 ভাৱ হয় ইয়াতে কি হ'ব 3rd হাউস আৰু 11th হাউসত গ্ৰহবিলাক যদি ভাল হয় তেনেহলে বহুত বেছি ভাল ৰিজাল্ট দিয়ে আৰু যদি গ্ৰহবোৰ বেয়া হয় তেনেহলে বহুত বেছি নেগেটিভ ৰিজাল্ট দিয়ে হেতু কাৰণ 3rd আৰু 11th হাউস তো আমি ইয়াতে সাধাৰণতে কোৱা নহয় জ্যোতিষ শাস্ত্ৰত যেটা আপোনালোকে ভালকে বুজি পাব তেতিয়া 3rd হাউস আৰু 12th হাউস এপ্লিকেশনত আনিব যেতিয়া সাধাৰণতে আমি কি কৰো যে থিওৰি ক্লাছ বিলাকত কি হয় 3rd হাউস আৰু 11th হাউসৰ খুব কম কথা কোৱা যায় তোমাৰ যি কি হওক ৰবি দেৱতা যেতিয়া 5 9 4 10th হাউসৰ অধিপতি হ'ব বা উচ্চ হ'ব বেনিফিক প্ল্যানেটৰ লগত জুটি বান্ধিব তেনেহলে ৰবি দেৱতাই 4th হাউসত ভাল ৰিজাল্ট দিয়ে মানে একচুয়ালি কি হয় 4th হাউসৰ ৰবি দেৱতাৰ বৰ বিশেষ ভাল প্ৰভাৱ নাপায় যে বহুত টকা পইচা পাব তেনেকুৱা একো নহয় নমিনেল যিবিলাক সামান্য ৰিজাল্ট কিছুমান অকমান মানসিক শান্তি থাকে খালি ঠিক আছে কাৰণ কিয় ৰবি দেৱতা 4th হাউসত দিগবলহীন হয় আৰু যেহেতু 10th হাউসত দিগবলী হয় 4th হাউসত দিগবলহীন হয় ইয়াতে কমজোৰ হয় ইয়াত জলীয় তত্ত্বৰ ৰাশিৰ কি হয় আধিপত্য বিস্তাৰ হয় যেহেতু সূৰ্য দেৱতা অগ্নি তত্ত্বৰ হয় আৰু এটো জলীয় তত্ত্বৰ ডমিনেন্সি থাকে সেইকাৰণে সূৰ্য দেৱতা 4th হাউসত বৰ বিশেষ ভাল ৰিজাল্ট নকৰে কেনেকুৱা ভাল ৰিজাল্ট দিয়ে সামান্যতম ভাল ৰিজাল্ট কি তেওঁলোকৰ ঘৰত 4th হাউসত যদি সান থাকে তেনেহলে কি সামান্য ৰিজাল্ট আহিব তেওঁলোকৰ ঘৰত মানুহৰ আহাগমন আহি যাব মানুহ আহা যোৱা কৰে গেষ্ট আহে তেওঁলোকৰ ঘৰত তাতে বৰ বেছি বেনিফিট নহয় জাতকৰ জাতিকে গেষ্ট আহে ব্লিছ এণ্ড পিচ এট হোম আশীৰ্বাদ আৰু শান্তি থাকে ঘৰত ঠিক আছে আৰু লগতে কি হয় ঘৰ বনোৱাৰ নামত মেইনটেনেন্সত পইচা খৰচ হয় ঘৰ বনোৱাৰ নামত মেইনটেনেন্সত পইচা খৰচ হয় যদি 4th হাউসত ৰবি দেৱতা ভ্ৰমণ কৰি থাকে বৰ বিশেষ ভাল ৰিজাল্টটো নহয় এটো যে মানুহ জনো বেছিকে আহা নিজৰ টকা পইচা খৰচ কৰা কিন্তু শান্তি
আৰু আশীৰ্বাদৰ এটা পৰিৱেশ থাকিব আৰু ঘৰ নতুনকৈ ৰিন'ভেশ্যন হয় 4th হাউচত থাকে আৰু যদি 4th হাউচত যদি নিগেটিভ প্ৰভাৱত থাকে 6 8 12 অধিপতি বা নি 6 এভিল প্লেনেটৰ লগত যে জুতি বান্ধি থাকে তেনেহলে বেমাৰী হয় এডভাৰ্স হেল্থ ইস্যু বিলাক আহে জাতক বা জাতিকাৰ আৰু তেওঁ ভুগিব লাগে বেমাৰত আৰু লগতে এনি টাইম দুশ্চিন্তা বিলাক আহে কিছুমান দুশ্চিন্তা আহিব যে মোৰ ইমান জীৱনটো কি হ'ব মই জীৱনত কিবা কৰিব পাৰিম নে নাই বৰ তেনেকুৱা ধৰণৰ নিৰাশা বিলাক আহে বৰ বিশেষ টকা পইচাৰ কাৰণে ভাল নহয় নিৰাশা বিলাক বেছি আহে যদি ভালো হয় 1 5 9 4 10 অধিপতি হয় যদি উচ্চ হয় যদি শুভ প্লেনেটৰ লগত জুতিও বান্ধি থাকে তথাপিও বৰ বিশেষ এটা ভাল ৰিজাল্ট নকৰে যে গেষ্ট আহে তেওঁলোকৰ ঘৰত শান্তি আৰু আশীৰ্বাদটো থাকিব তাতকৈ বেছি নহয় ঘৰটো ৰিন'ভেশ্যন হয় নতুনকৈ ঘৰ বান্ধিবলগীয়া হয় যদি ৰবি দেৱতা 4th হাউচত ভ্ৰমণ কৰে তো ইয়াৰ পৰা আমি এইটোও বুজিব পাৰো যে ৰবি দেৱতা 4th হাউচত যিহেতু জলীয় তত্ত্ব ডমিনেন্সি বেছি থাকে তাত বিশেষ প্ৰভাৱশালী ৰিজাল্ট জাতক বা জাতিকাই নাপায় সৰু সুৰা অকমান ৰিজাল্ট পায় ঠিক আছে আৰু নিগেটিভ যেতিয়া হয় যেতিয়া 6 8 12 ভাৱৰ অধিপতি হ'ব ৰবি দেৱতা যদি নিজ হয় বা ইভিল প্লেনেটৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে বেমাৰ দিব বেমাৰত ভুগাব জাতক বা জাতিকাক আৰু লগতে কি হ'ব মানসিক অশান্তি যে মনত কিছুমান দুশ্চিন্তা সোমাব দুশ্চিন্তাই মানুহজনক বা জাতক বা জাতিকাক যথেষ্টখিনি দিগদাৰ দিয়ে ঠিক আছে সেইটো কাৰণে 4th হাউচৰ ট্ৰেনজিটটো বৰ বিশেষ এটা প্ৰভাৱশালী নহয় ৰবি দেৱতাৰ এইটো বস্তু মনত ৰাখিব যে জন্ম কুণ্ডলীৰ পৰা যদি 4th হাউচত ভ্ৰমণ কৰি থাকে ৰবি দেৱতাই বৰ বিশেষ এটা বহুত পজিটিভ ৰিজাল্ট এটা জাতক বা জাতিকাক নিদিয়ে টকা পইচা ফালৰ পৰাই হওক বা কিবা ভাল কৰ্মৰ ফালৰ পৰাই হওক বা ইনভেষ্টমেণ্টৰ ফালৰ পৰাই হওক বৰ বেনিফিচিয়েল ৰিজাল্ট 4th হাউচত ৰবি দেৱতাই নিদিয়ে তো এয়া হল সৰু ভিডিঅ' যে ৰবি দেৱতা লগ্নৰ পৰা যেতিয়া গোচৰ কৰিব 4th হাউচত কেনেকুৱা ৰিজাল্ট দিয়ে আশা কৰো এই সৰু সৰু ভিডিঅ'বিলাক অলপ হলেও ইনফৰ্মেটিভ হ'ব আৰু আপোনালোকে জ্যোতিষ শাস্ত্ৰ বুজাত সহায় কৰিব আপোনালোকৰ কুণ্ডলীত লগাব এইবিলাক যে লগ্নৰ পৰা লগ্ন যি হয় লগ্নৰ পৰা 4th হাউচত কি ৰিজাল্ট দি আছে আৰু কমেন্ট হাউচ বক্সত লিখিব যে কেনেকুৱা ধৰণৰ ৰিজাল্ট পাইছে আৰু আপোনালোকক এটা ৰিকুৱেষ্ট কৰি কওঁ যদি মোৰ ভিডিঅ' চাই যদি ভাল লাগে তেনেহলে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ